আমি তুলসী কিয় পূজা কৰোঁ আমি সদায় তুলসীৰ তলত চাকি কিয় জ্বলাওঁ বাৰু আজিকালিৰ আধুনিক যুগত মানুহৰ মনত এই প্ৰশ্নটো সদায় মনলৈ আহে যে আমি তুলসীক কিয় পূজা কৰোঁ ভাৰতৰ প্ৰায় লোকৰ ঘৰতে তুলসীক পূজা কৰা দেখা যায় মাক দেউতাকেও ল'ৰা ছোৱালীক শিকায় তুলসীক পূজা কৰিবলৈ কিন্তু কিয় আজি আমি এই বিষয়ে জানিম নমস্কাৰ বন্ধু বান্ধৱীসকল মই ভুলিকা আপোনালোকে যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেলাইকণটো দবাই দিব যাতে প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালৈ যায় আহক আমি তুলসীৰ বিষয়ে জানো তুলসী মানে হৈছে এই সংসাৰত কাৰো লগত তুলনা কৰিব নোৱাৰাটোৱেই হৈছে তুলসী সকলোতকৈ ওপৰত স্থান দিয়া হৈছে তুলসীক কাতি মাহৰ অমাৱস্যাৰ তিথিত তুলসীৰ জন্ম হৈছিল তুলসীৰ জন্মক লৈ পুৰাণত এটা কাহানী আছে মা তুলসী আগৰ জন্মত ৰাক্ষসৰ ঘৰত জন্ম হৈছিল মাক দেউতাকে নাম থৈছিল বৃন্দা বৃন্দা সৰুৰ পৰাই ভগৱান বিষ্ণুৰ প্ৰিয় ভক্ত আছিল বৃন্দা যেতিয়া ডাঙৰ হল মাক দেউতাকে দানৱ ৰজা জ্বলন্ধৰ লগত বিয়া পাতি দিলে বৃন্দা বহুত পবিত্ৰ নাৰী আছিল বিয়াৰ পিছত বৃন্দা প্ৰতিবত্তা নাৰী আছিল প্ৰতিবত্তা মানে হৈছে এজন স্বামীৰ কথাই চিন্তা কৰা আৰু বেলেগলৈ ধ্যান নিদিয়াটোৱে হৈছে প্ৰতিবত্তা বৃন্দা এনেকুৱা এগৰাকী নাৰী আছিল সঁচা মনেৰে বৃন্দাই নিজৰ স্বামীক ভগৱান মানিছিল আৰু বেলেগৰ পুৰুষৰ প্ৰতি ধ্যান দিয়া নাছিল কিছু সময়ৰ পাছত যেতিয়া দানৱ আৰু দেৱতাৰ মাজত যুদ্ধ আৰম্ভ হ'ল তেতিয়া জ্বলন্ধইও সেই যুদ্ধলৈ যাবলৈ ওলাল সেই সময়ত বৃন্দাই বহুত ভয় খাইছিল যদিও জ্বলন্ধৰ ওপৰত বহুত বিশ্বাস ৰাখিছিল বৃন্দাই চাৰ্মি জ্বলন্ধক কৈছিল যে আপুনি যুদ্ধলৈ ওলাই গৈছে আৰু যেতিয়ালৈকে যুদ্ধৰ পৰা ঘূৰি নাহে তেতিয়ালৈকে মই ভগৱান বিষ্ণুক পূজা কৰি থাকিম যাতে আপুনি যুদ্ধত জিকি আহে আপুনি যেতিয়া আকৌ জিকি ঘৰলৈ ঘূৰি আহিব মই পূজা শেষ কৰিম এয়া মই প্ৰতিশ্ৰুতি দিছোঁ এইবুলি জ্বলন্ধক যুদ্ধলৈ উলিয়াই পঠিয়ালে বিন্দাই পূজা কৰাৰ ফলত দেৱতাসকলে জলন্ধক যুদ্ধত সৰুৱাব পৰা নাছিল দেৱতাৰ সকলো ফালৰ পৰা হাৰি গৈছিল তেতিয়া দেৱতাসকলে ভগৱান বিষ্ণুৰ চৰণলৈ গল আৰু ভগৱান বিষ্ণুক বহুত কাকুতি মিনতি কৰিলে ভগৱান বিষ্ণুৱে ক'লে বৃন্দা মোৰ অতি প্ৰিয় ভক্ত হয় মই বৃন্দাৰ লগত একো অনিষ্ট কৰিব নোৱাৰোঁ দেৱতাসকলে ক'লে প্ৰভু আমাৰ ওচৰত আৰু বেলেগ কোনো উপায় নাই আপুনি আমাক বচাওক তাৰপাছত ভগৱান বিষ্ণুৱে দেখিলে যে আৰু একো উপায় নাই সেয়েহে তেওঁ জ্বলন্ধৰ ৰূপ ধাৰণ কৰি বৃন্দাৰ ওচৰলৈ আহিল বৃন্দাই ভগৱান বিষ্ণুক দেখি চিনি নাপালে তেওঁ স্বামী জ্বলন্ধৰ বুলি ভাবিলে ভগৱান বিষ্ণুৱে জ্বলন্ধৰ ৰূপ লৈ বৃন্দা আৰু জ্বলন্ধৰ থকা কোঠালিলৈ সোমাই গ'ল বৃন্দাই জ্বলন্ধক দেখি পূজাস্থলীৰ পৰা দৌৰি দৌৰি আহিল আৰু জ্বলন্ধৰ ভৰি দুখনত ধৰি সেৱা কৰিলে যেনেকৈ বৃন্দাই পূজা এৰি আহিল লগে লগে দেৱতাসকলে জ্বলধক হত্যা কৰি পেলালে জ্বলন্ধ হত্যা হোৱাৰ লগে লগে তেওঁৰ মূৰটো উৰি আহি বৃন্দাৰ মহলৰ ওচৰত পৰিলহি বৃন্দাই যেনেকৈ নিজৰ চাৰ্মীৰ কাটি থোৱা মূৰটো দেখিলে লগে লগে সকলো কথা গম পালে যে তেওঁৰ লগত কোনোবাই সুধি সাজিলে লগে লগে বৃন্দাই খঙত ক'ব নোৱাৰা হৈ ভগৱানক সুধিলে যে আপুনি কোন হয় মোৰ চাৰ্মীৰ ৰূপ ধাৰণ কৰি আহিছে তেতিয়া বিষ্ণু নিজৰ ৰূপত আহিল সেই ৰূপ দেখি বৃন্দাৰ সহ্য নহ'ল কিয়নো বৃন্দা সৰুৰ পৰাই ভগৱান বিষ্ণুৰ ভক্ত আছিল সেয়েহে তেওঁৰ এই ৰূপ সহ্য কৰিব নোৱাৰিছিল বৃন্দাই খঙত ভগৱান বিষ্ণুক সাপ দিলে যে আপুনি এতিয়াই পাথৰ বনি যাব আৰু লগে লগে ভগৱান বিষ্ণু পাথৰ ৰূপত পৰিৱৰ্তন হৈ পৰিল সকলোৰে মাজত হুলস্থুল সৃষ্টি হ'ল কিয়নো ভগৱান বিষ্ণুৱে এই জগতৰ পালন হাৰ আৰু পালন হাৰে যদি পাথৰ বনে তেন্তে এই জগতখন কেনেকৈ চলিব দেৱতাসকল ভয়ত কঁপিবলৈ ধৰিলে মা লক্ষ্মীক কান্দিবলৈ ধৰিলে মা লক্ষ্মী বৃন্দাৰ ওচৰলৈ আহিল আৰু বৃন্দাক বুজালে আৰু ক'লে যে তেওঁৰ চাৰ্মীক সাপৰ পৰা মুক্তি কৰি দিব লাগে বৃন্দাই ভগৱান বিষ্ণুক সাপৰ পৰা মুক্তি কৰি দিলে কিন্তু তেওঁ শাৰ্মী জলন্ধৰ কাটি যোৱা মূৰটো লৈ নিজকে জুইত দাহ দি শেষ কৰি পেলালে তাৰপাছত সেই জুই ছাঁইখিনিৰ পৰা এজোপা গছৰ পুলি ওলাল ভগৱান বিষ্ণুৱে নিজকে ক্ষমা কৰিব নোৱাৰিছিল সেয়েহে নম্ৰভাৱে ক'লে আজিৰ পৰা এই পুলিটোৰ নাম হ'ব তুলসী আৰু মোৰ আন এটা ৰূপ হ'ব চালিগ্ৰাম যি সদায় তুলসীৰ লগত থাকিব মোৰ পূজা তুলসীৰ অবিহনে আধুৰা হ'ব আৰু তুলসীৰ অবিহনে কোনো ধৰণৰ ভোগ প্ৰসাদ মই গ্ৰহণ নকৰোঁ এইবুলি ভগৱান বিষ্ণুৱে তুলসীক বৰদান দিলে আৰু সেইদিনৰ পৰাই গোটেই ভাৰতত তুলসীক পূজা কৰিবলৈ ধৰিলে আৰু সেইবাবে কোৱা হয় ভগৱানক যদি আমি প্ৰসাদ আৰু ভোক লগাওঁ তেতিয়া তুলসী পাত নিদিলে আধুৰা হয় বুলি কয় ভগৱানে গ্ৰহণ নকৰে তুলসীৰ বিবাহ কাতি মাহৰ একাদশী তিথিৰ দিনাখন ভগৱান বিষ্ণুৰ লগত হৈছিল আৰু সেই দিনটোত আমি তুলসীৰ তলত চাকি জ্বলাওঁ কাতি বিহু বুলি মানো সেইকাৰণে তুলসীৰ তলত যদি আমি সদায় চাকি জ্বলাওঁ জল দিওঁ তেন্তে আমি পাপৰ পৰা মুক্তি হওঁ আৰু লগতে তুলসী মালা যদি আমি পিন্ধো আৰু তুলসী মালাত যদি নাম জপ কৰোঁ তেন্তে আমি অতি শান্তিভাৱে কষ্ট নোহোৱাকৈ প্ৰাণ ত্যাগ কৰোঁ গতিকে ফ্ৰেণ্ডছ আপোনালোকে গম পালে তুলসীক আমি কিয় পূজা কৰোঁ গতিকে আজিলৈ আহিছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই ফ্ৰেণ্ডছ